নমস্কাৰ, মই আশ্ৰয় বিনয় কাশ্যপ। আজি আমি জানিম যে মষ্ট ক্ৰিটিকেল প্লেনেট শনি দেৱতা যেতিয়া জন্ম ৰাশিৰ পৰা গোচৰ কৰিব কোন কোন ভাৱত কি ফল দিব। ঠিক আছে, কি কাৰণে ক্ৰিটিকেল কৈছো, কাৰণ কি শনি দেৱতাক প্ৰেডিক্ট কৰা খুবেই টান। বৰ সহজ নহয় শনি দেৱতাক প্ৰেডিক্ট কৰা। ক'ত কেতিয়া কি ৰিজাল্ট দিয়ে শনি দেৱতাৰ বাহিৰে বেলেগে খুব জলদি বুজি নাপায়। চাওক, এই শনি দেৱতা যেতিয়া জন্ম ৰাশিৰ পৰা গোচৰ কৰিব কেনেকুৱা ধৰণৰ ৰিজাল্টবিলাক আমি পাম। আমি কিয় জন্ম ৰাশি চাব লাগে এইটো আমি বহুতবাৰ কৈছো ইতিমধ্যে। কাৰণ কিয় চন্দ্ৰৰ পৰা যেতিয়া আমি ফলাদেশ কৰিম ডে টু ডে লাইফত সেইটো একুৰেট বহে। কাৰণ কিয় মনৰ শান্তি থাকিলে সকলো থাকিব, আৰু যিটো কাম কৰিলে মনত শান্তি আহে, য'ৰ পৰা অশান্তি নাইকিয়া হয়, সেইটো কামে আমাক সদায় প্ৰফুল্লিত কৰিব। সেইটো কাৰণে চন্দ্ৰ ৰাশি চোৱা দৰকাৰ। আৰু চন্দ্ৰ যিহেতু মনৰ কাৰক হয়, আৰু মনত ৰাখিব ইয়াতে আমি ৰাশি বুলি ক'লে ৰাশিটো প্ৰথম ভাৱ হ'ব, তাৰ পিছত দ্বিতীয় তৃতীয় চতুৰ্থ ভাৱ যাব। ঠিক আছে, অকল ৰাশিটোক ৰাশি হিচাপে নলয়, আমি প্ৰথম ভাৱ হিচাপে ল'ম। জন্ম ৰাশিৰ পৰা শনি দেৱতা প্ৰত্যেকটো ভাৱত কেনেকুৱা ৰিজাল্ট দিব পাৰে তাৰ ওপৰত আজি আমি ভালকে জানিম। আমাৰ টপিকটো হ'ব যে Saturn transit from মুন চাইন। চাওক, জন্ম ৰাশি যিকোনো হ'ব পাৰে, মেঘ, বৃষ, মিথুন, কৰ্কট আপ টু মীন ৰাশিলৈকে যি হ'ব পাৰে। আপোনালোকৰ যিটো ৰাশি হয় সেইটোকে প্ৰথম ভাৱ বুলি ধৰি ল'ব। আমি ৰেফাৰেন্সৰ কাৰণে মেঘ ৰাশি লৈ আছো, আপোনালোকে যি হ'ব তাকে ল'ব, আৰু যিটো ৰাশি হ'ব সেইটোৱে প্ৰথম ভাৱ হ'ব। ঠিক আছে, আমি মেঘ ৰাশি লৈছো। যদি জন্ম ৰাশিতে যদি শনি দেৱতা যদি গোচৰ কৰে ট্ৰেনজিটৰ সময়ত, তেনেহ'লে তাক পজিশ্যন হাৰ্ম কৰে। যদি ভাল পজিশ্যনত চাকৰি কৰি আছিল সেই পজিশ্যনবিলাক তেওঁ নষ্ট হ'ব, বা যদি কোনোবা এটা এছ'চিয়েশ্যনত খুব আগৰণুৱা পজিশ্যনত আছিল তেওঁ ডাউনফল হ'ব। ঠিক আছে, তেওঁক উত্থান নিদিয়ে। ট্ৰেনজিট যেতিয়া কৰিব লগ্ন ৰাশিৰ মাজেৰে তেতিয়া তেওঁক কি কৰিব, সদায় ডাউনফল দিব। এইটো নিগেটিভ প্ৰভাৱ শনি দেৱতাই দিয়ে। ঠিক তেনেকৈ ছেকেণ্ড হাউচৰ মাজেদি যেতিয়া পাৰ কৰিব, জাতকৰ জীৱনত ডিফিকাল্টিজ, বাধা বিঘিনি বহুত আহি যাব। ধনৰ বাধা, পৰিয়াল কেন্দ্ৰিক বাধা, বহুত বাধা বিঘিনি আহিব। শনি দেৱতা ছেকেণ্ড হাউচতো জন্ম ৰাশিৰ পৰা ছেকেণ্ড ভাৱত কোনোদিনে ভাল পজিশ্যন ৰিজাল্ট নিদিয়ে। কিন্তু থাৰ্ড হাউচৰ কাৰণে আকৌ ই ভাল, ই জাতকক ভাগ্যৱান বনাই দিয়ে। ভাগ্যৰ থ্ৰু দি জাতকে বহুত বস্তু আয়ত্ব কৰিব পাৰি। ভায়েক ভনীয়েকৰ লগত ভাল সম্পৰ্ক থাকিব। ঠিক আছে, তো জাতকক ইয়াতে লাকি বনায়, এইটো এটা ভাল চাইন। আৰু ফ'ৰ্থ হাউচত যেতিয়া শনি দেৱতা ভ্ৰমণ কৰিব, কি কৰিব, তেওঁ শত্ৰু, আনৱান্টেড শত্ৰুবিলাক বঢ়াই দিব। ইয়াতে নিগেটিভ ফল দিব। মাকৰ লগত শত্ৰুতা হ'ব পাৰে, ঘৰৰ মানুহৰ লগত শত্ৰুতা হ'ব পাৰে, ওচৰৰ মানুহৰ লগত শত্ৰুতা হ'ব পাৰে। এনিমি, শত্ৰু বহুত বেছি বঢ়াই দিয়ে, ঘৰৰে হওক বা পৰৰে হওক। আৰু 5 নম্বৰ ঘৰত যেতিয়া, পঞ্চম ঘৰত যেতিয়া ভ্ৰমণ কৰিব, ই সন্তান সুখ দিয়ে জাতক বা জাতিকাক। ঠিক আছে, জাতক বা জাতিকাক সন্তান সুখ দিয়ে। আৰু 6th হাউচত যেতিয়া ই ভ্ৰমণ কৰিব, জাতকক কমফৰ্ট জনত আনিব, জাতক সন্তোষ প্ৰাপ্ত হ'ব, কমফৰ্ট জনত থাকিব, ভাল ৰিজাল্ট পায়। আৰু 7th হাউচত যেতিয়া আহিব, জাতকক অযথা খঙাল বনাই দিব। খঙৰ কাৰণে তেওঁলোকৰ ৰিলেশ্যনশ্বিপবিলাক বেয়া হ'ব, পাৰ্টনাৰশ্বিপ, বিজনেছ আদিৰ কাৰণে বেয়া। ইয়াতে সপ্তম ভাৱত জন্ম ৰাশিৰ পৰা শনি দেৱতাৰ নিগেটিভ প্ৰভাৱ আহে, খঙাল বনায় জাতক জাতিকাক। আৰু 8ম ঘৰত যেতিয়া ভ্ৰমণ কৰিব, ইয়াতো নিগেটিভ আনিব। কাৰণ কিয়, জাতক বা জাতিকাক বেমাৰ আজাৰ বৃদ্ধি কৰাই দিব। ঠিক আছে, ৰোগ ঋণ আদি বঢ়াই দিব। মেইনলি বেমাৰ বঢ়া কাম কৰে, এক্সিডেণ্ট আদি দিয়ে, নিগেটিভ ৰিজাল্ট দিয়ে। আৰু 9th হাউচত যদি ভ্ৰমণ কৰে, ইয়াতে শনি দেৱতা ভাল পজিশ্যন দিয়ে, ভাল ৰিজাল্ট দিয়ে। ইয়াতে জাতকক কমফৰ্ট জনত দি দিয়ে, কমফৰ্ট, জাতকক সকলো সা সুবিধাৰ পৰা সকলো সা সুবিধা পায় যদি 9ম ঘৰত যদি জন্ম ৰাশিৰ পৰা ভ্ৰমণ কৰে। আৰু 10ম ঘৰত যদি ভ্ৰমণ কৰে, তেনেহ'লে ইয়াতে প্ৰভাৰ্টি আনে, দুখীয়া আনে, যাক কয় গৰিবী, ইয়াতে ভাল নহয়। 11th হাউচত যেতিয়া ভ্ৰমণ কৰিব শনি দেৱতা, ইয়াতে গেইন অফ মানি, টকা পইচাৰ উত্থান দিব, ধনৰ উত্থান দিব জাতক বা জাতিকাক। জন্ম ৰাশিৰ পৰা 11th হাউচত শনি দেৱতাই ভাল প্ৰভাৱ দিয়ে, ধন আদি বৃদ্ধি কৰে। আৰু 12 নম্বৰ ঘৰত যেতিয়া শনি দেৱতা ভ্ৰমণ কৰিব, ইয়াতে কি হ'ব, নিগেটিভ হ'ব, ভাল ৰিজাল্ট নিদিয়ে। কাৰণ কিয়,
বহুত বেলেগ বেলেগ ধৰণৰ দুখ মিছফৰচুন বিলাক তেওঁৰ তাত আহি যায় ঠিক আছে অলাগতিয়াল মিছফৰচুন বিলাকো আহি যায় তো 12 হাউচত জন্ম ৰাশিৰ পৰা শনি দেৱতাই কেতিয়াও ভাল ৰিজাল্ট নিদিয়ে ক'ত ক'ত ভাল ৰিজাল্ট দিয়ে 3rd হাউচ 6th হাউচ 9th হাউচ আৰু 11th হাউচ আৰু 6th হাউচ 3rd 5th 6th 9th আৰু 11th হাউচৰ বাহিৰে গোটেইকেইটা ভাৱতে নিগেটিভ প্ৰভাৱ শনি দেৱতাক দিয়া দেখা পোৱা যায় এইবিলাক হল শনি দেৱতাক যেতিয়া জন্ম ৰাশিৰ পৰা ভ্ৰমণ কৰিব শনি আটাইতকৈ স্লো মুভিং প্লেনেট হয় 2.5 বছৰ এটা ৰাশিত থাকে আৰু চন্দ্ৰ এটা ৰাশিত মাত্ৰ 2.5 দিন থাকে এটা বহুত ফাষ্ট মুভিং প্লেনেট এটা বহুত স্লো মুভিং প্লেনেট তেওঁলোকৰ মাজত কন্ট্ৰাডিক্টৰি হোৱাটো এটা সম্ভৱ কথা হয় ঠিক আছে সেইকাৰণে যে শনি দেৱতা প্ৰায় চন্দ্ৰ ৰাশিৰ কিছুমান ৰাশিৰ বাহিৰে মেক্সিমাম ৰাশিত নিগেটিভ ৰিজাল্ট দিয়া দেখা পোৱা যায় আৰু ট্ৰেনজিটত প্ৰায় কেইটামান ভাৱৰ বাহিৰে মেক্সিমাম ভাৱত নিগেটিভ ৰিজাল্ট দিয়ে তাক আমি গম পালো যে প্ৰথম ভাৱত দ্বিতীয় ভাৱত তৃতীয় ভাৱত চতুৰ্থ পঞ্চম ষষ্ঠত কি ৰিজাল্ট দিয়ে এনেকৈ যেতিয়া আমি প্ৰেডিক্ট কৰিম তেতিয়া আমি কোনো জ্যোতিষীৰত যাবই নালাগে নিজে নিজৰ যিটো ভৱিষ্যত বা যিটো ডে টু ডে আহিবলগীয়া ঘটনাবিলাকৰ বিষয়ে আমি আৰামছে প্ৰেডিক্ট কৰিব পাৰিম ভিডিঅ' সৰু কিন্তু মহত্বপূৰ্ণ কথা ইয়াতে আমি আলোচনা কৰিছো এইবোৰ সব অথেন্টিক টেক্সট বুকৰ পৰা লোৱা হৈছে আপোনালোকে যদি ভাবে যে মোৰ ভিডিঅ'বোৰ অলপ হ'লেও ইনফৰ্মেটিভ হয় চাই যদি ভাল লাগে তেনেহ'লে ইয়াক শ্বেয়াৰ কৰি দিব লাইক কৰিব আৰু যদি পাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ